নমস্কাৰ মই ডক্টৰ Yashodhan Deka কনসালটেন্ট গাইনী ল্যাপ্ৰোস্কোপিক সাৰ্জন আৰু এন্ডোমেট্ৰিওসিস স্পেশালিষ্ট নলবাৰী মেটাৰনিটি হস্পিটেল আৰু সাৰথী হস্পিটেল নলবাৰী আমি আগৰ পৰা আপোনাক সৰু সৰু ভিডিঅ'জৰ জৰিয়তে জনাই থাকো যে আমাৰ ওচৰত কি ধৰণৰ পেশেন্ট আহে আৰু এন্ডোমেট্ৰিওসিস এটা যে অদ্ভুত আৰু পিকুলিয়াৰ বেমাৰ এটো আমাৰ পেশেন্টও নহয় আমাৰ ডক্টৰ বিলাকও জানা উচিত আজি আৰু এগৰাকী বহুত ইন্টাৰেষ্টিং পেশেন্ট আহিছে আমাৰ ওচৰলৈ তেওঁৰ এন্ডোমেট্ৰিওসিস একচুয়ালি ডায়াগনোসিস হৈছিলে তেওঁৰ মাহিকিয়াৰ সময়ত খুব বিখাই আৰু আল্টিমেটলি তেওঁ সাৰ্জাৰীৰ কাৰণে ৰেডি কৰা হ'ল আজিৰ ডেটত এন্ডোমেট্ৰিওসিসৰ কাৰণে ল্যাপ্ৰোস্কোপিয়ে হৈছে গোল্ড ষ্টেণ্ডাৰ্ড ট্ৰিটমেন্ট গোল্ড ষ্টেণ্ডাৰ্ড মানে সবতকে শুদ্ধ অপাৰেশন আপুনি এন্ডোমেট্ৰিওসিসৰ ল্যাপ্ৰোস্কোপিৰে কৰিব লাগে ওপেন সাৰ্জাৰী কৰিলে বেমাৰটো গোটে গুছাব নোৱাৰি আৰু বহুতে অপাৰেশনটো শেষ কৰিব নোৱাৰে এই গৰাকী ৰোগীৰ ক্ষেত্ৰত তেওঁ নিজে অপাৰেশন কৰিবলৈ হাজু হল হস্পিটেলত গল অপাৰেশন আৰম্ভও হল কিন্তু বিকজ ওপেন সাৰ্জাৰী কৰিলে বহুত বেয়াকে সব লাগি আছিল সাৰ্জন জনে কমপ্লিট জব কৰিব নোৱাৰিলে অপাৰেশনটো আধা কৰিয়ে তেওঁ ওলাই আহিলে আৰু পেশেন্টক ইনজেকশন দি ঘৰলৈ পঠাই দিলে দুখ লাগা কথা কে তেওঁক না বুজালে ভালকে না দৰব দিয়া গল ভালকে আৰু তেওঁৰ বেমাৰটো আকৌ হল বহুত বেয়াকে হল এবাৰ বিকজ এবাৰ আধা অপাৰেশন কৰাৰ পিছত বেমাৰটোৱে মেডিসিনেৰো ৰেসপন্ড নকৰে ইনজেকশনেৰো ৰেসপন্ড নকৰে তেওঁৰ এতিয়া এনেকুৱা অৱস্থা হৈ পৰিছিল কি বিখত থাকিব নোৱাৰে এডমিশন হ'ব লাগে প্লাস 4-5 দিন যেটা বিখটো হয় তেতিয়া তেওঁ বাথৰুমত যাব নোৱাৰে আকৌ ঘুৰি ঘুৰি বিভিন্ন জায়গাত গল গৈ কোনোবাই আমাৰ কথা ক'লে তেওঁলোকক তেওঁ বিচাৰি আমাৰ লকে আহিলে আমি এমআৰআই কৰালো এন ইয়েস গোটে বেমাৰটো আধা এৰি থৈ যোৱা গৈছে ইভেন জৰায়ুটিও গোটে গুছাব পৰা নাই আৰু সেই অৱস্থাত তেওঁ আমাৰ ওচৰলৈ আহি পাইছে এটা ওপেন সাৰ্জাৰী কৰাৰ পিছত আমি তেওঁক বুজাইছো কি এতিয়া আমাৰ জব আৰু ডিফিকাল্ট হ'ব বিকজ বস্তুটো আধা হল প্লাস ওপেন সাৰ্জাৰী হল তথাপিও আমি তেওঁক কনফিডেন্টলি কৈছো that yes আমি আপোনাৰ কমপ্লিট সাৰ্জাৰী কৰিম আটাই বেমাৰ আমি ল্যাপ্ৰোস্কোপিৰে গুছাম আৰু তেওঁক সুস্থ কৰিয়ে পঠাম আৰু পেশেন্ট আহিলে আমাৰ ওচৰত আমি খুব সাকসেসফুলি তেওঁৰ অপাৰেশন কৰিলো বহুত ডিফিকাল্ট আছিল বহুত দেৰি লাগিলে কিন্তু ইয়াৰ ফল আজি পেশেন্টে পাইছে আৰু তেওঁ আজি আমাৰ সন্মুখত একদম পেইন ফ্ৰী হৈ বহি আছে আহক আমি পেশেন্টৰ পৰা নিজে শুনো ধন্যবাদ নমস্কাৰ মই গুৱাহাটীৰ পৰা মই এটা বিশেষ বেমাৰৰ কাৰণে ইয়াতে নলবাৰী সাৰথী হস্পিটেলত এডমিট হৈছো মই মানে বিগত যোৱা 3 বছৰ ধৰি মানে এটা সমস্যাত ভুগি আছিলো আৰু এই সমস্যাটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে মই এদিন এনেকৈ মোৰ লগৰ ছোৱালী এজনীৰ হতুৱে মানে এই যশোধন ডেকা ছাৰৰ মানে এইটো গম পালো আৰু তেখেতে মোৰ যেটো প্ৰবলেম হৈ আছে মানে এন্ডোমেট্ৰিওসিস এইটো সম্পৰ্কে মই অলপ গম পালো এই সমস্যাটোৰ কাৰণে মই গুৱাহাটীত বিভিন্ন হস্পিটেলত মানে গৈছো কিন্তু যাৰ পিছতো মই মানে ফল পোৱা নাছিলো যেটো কাৰণে মই মানে দিনে দিনে বেমাৰটো মানে বাঢ়িব ধৰিছিল আৰু তেতিয়া তাৰ পিছতে মই ডক্টৰ যশোধন ডেকাৰ লগত কন্টেক্ট কৰিলো কৰি পেলাই তেখেতে মোক কিছু দিহা পৰামৰ্শ দিয়ে ফোন যোগে তাৰ পিছত তেখেতে মোৰ ৰিপৰ্ট বিলাক চাই পেলাই মোক মানে তেখেতে কিছু এডভাইস দিয়ে তাৰ পিছত অপাৰেশন কৰিবলৈ কয় কিন্তু মই কিছু দিনৰ কাৰণে মোৰ অকমান দেৰি হ'ল অপাৰেশনটো কৰোতে যাৰ বাবে মই মানে মোৰ অকমান বেছি জটিলতাৰ ফালে গল বুলি কৈছে আৰু তেখেতে তাৰ পিছত গোটে ৰিপৰ্ট বিলাক চাই মেলি এদিন মোক তেখেতে মানে ডেট এটা দিলে আৰু নিৰ্ধাৰিত ডেট আৰু সেই ডেট মতে আমি আহি পেলাই ইয়াতে সাৰথী হস্পিটেলত এডমিট হলো আহি তেখেতে মোক যিখিনি দিহা পৰামৰ্শ দি পেলাই এই কৰিলে বা অপাৰেশনটো কৰিলে সুকলমে তাৰ বাবে তেখেতক ধন্যবাদ জনাইছো মই তাৰপিছত মই ইয়াতে হস্পিটেলত যেতিয়া এডমিট হলো হোৱাৰ পিছত সকলো ইয়াতে যিখিনি ইয়াৰ হস্পিটেলৰ কৰ্মচাৰী আছে নাৰ্ছ বা ডক্টৰ চিকিৎসকক ধৰি গোটেইখিনি মই যি ধৰণে মানে পৰিচৰ্যা কৰিছে তাৰ বাবে মই নথৈ ধন্যবাদ সকলোকে আৰু লগতে ডক্টৰ যশোধন ডেকা ছাৰে যিখিনি মোক কৰিলে উপকাৰ কৰিলে তাৰ বাবে তেখেতৰ ওচৰত চিৰকৃতজ্ঞ মই এক্সপাৰ্ট টিমৰ সৈতে সাৰথী আছে আপোনাৰ বাবে আপোনাৰ লগত